প্ৰয়াত কবি পংকজ দাসৰ কবিতা মৰমী। তোমাৰ মুখৰ সৌন্দৰ্যতাৰ এনেকুৱা লাজুকী চাৱনি, যেন ৰাতিপুৱাৰ সূৰ্যৰ প্ৰথম পোহৰে দিছে চাৰিওফালে ৰং সানি। কি মোহনীয়া তোমাৰ মুখখনি। যিদিনাৰ পৰা দেখিলোঁ তোমাক, মনে ক'লে মোৰ সোণজনী, এষাৰ মাত লগাবানে অ মোৰ সোণজনী। তোমাৰ মৰমৰ সঁহাৰি পাবলৈ হৈছোঁ মই উলাহত মতলীয়া। তোমাৰ অবিহনে নহয়নে মই বলীয়া। তুমি যদি নাহা মোৰ ওচৰলৈ, নলগোৱা এষাৰ মাত, নাপাওঁ যদি মোৰ এই জীৱনত, আলাই আথানি হ'ব মোৰ জীৱন এই সংসাৰ সাগৰত।